নমস্কাৰ এই অভিধানৰ PYQ সেশন আপোনাক সকলোৰে লগত আছোঁ আমি APSC CCE 2024 পেপাৰখন কৰি আছিলোঁ ঠিক আছে তো আমি এতিয়ালৈকে 50 লৈকে কোৱেশ্চন কৰিলোঁ তাৰ বাকিখিনি আমি আজি কৰি শেষ কৰিম ঠিক আছে যেহেতু এক্সাম পালি নেক্সট সানডে তো অতি সোনকালে আমি এখন শেষ কৰি আমি নিজৰ প্ৰিপাৰেচন লাগিব লাগে আৰু এটা অনুৰোধ আপোনালোকৰ কাৰণে এই ভিডিঅ'বিলাক PYQ ভিডিঅ'বিলাক বা যিবিলাক ভিডিঅ' চাই মোৰ আমাৰ এই অভিধানৰ তো 1.5 স্পীডত x স্পীডত চাই লব ঠিক আছে ওকে আহক ষ্টাৰ্ট কৰো ওকে আমাৰ 50 নম্বৰ কোৱেশ্চনটো আছে এই কোৱেশ্চনটো আহিছিলে কি কয় বায়োফুয়েলৰ ওপৰত ঠিক আছে তাৰ ওপৰত বেছ কৰি আহিছিলে ওকে দেখিছে যে ফাৰ্ষ্ট জেনেৰেশ্যনৰ যেটো বায়োফুয়েল এই মানে এগ্ৰেছিভ ইউজৰ ফলত প্ৰডাকশ্যন অফ বায়োফুয়েল মানে থ্ৰেটেন কৰে ফুড সিকিউৰিটি ওকে হ'ব পাৰে হয় নহয় প্ৰডাকশ্যন অফ ফাৰ্ষ্ট জেনেৰেশ্যন বায়োফুয়েল ইজ নট এনভাইৰনমেণ্ট ফ্ৰেণ্ডলি ওকে হ'ব পাৰে কি হয় ঠিক আছে এ কনচাৰ্ন ৰিগাৰ্ডিং বায়োফুয়েল ইজ দ্যাট এক্সটেন্সিভ কাল্টিভেশ্যন plants for extraction of biofuel may increase deforestation habitat area okay মানে বায়োফুয়েলৰ কাৰণে প্ৰডাকশ্যনৰ কাৰণে যদি এক্সটেন্ট লেভেলত যদি আমি কাল্টিভেশ্যন কৰোঁ তাৰ কাৰণে আমাৰ কি হয় ডিফৰেষ্টেশ্যন হ'ব পাৰে ইনক্ৰিজ হ'ব আৰু হেবিটেট ডিষ্ট্ৰাকশ্যন হ'ব পাৰে ঠিক আছে বায়োফুয়েল প্ৰডাকশ্যন উইল লিড টু লাৰ্জ এমাউণ্ট অফ টক্সিক মেটেৰিয়েল which may adversely affect human health ওকে এতিয়া দিছে কাৰেক্ট ষ্টেটমেণ্টটো আমাক এনসাৰটো বাছি ল'ব দিছে ইয়াৰ পৰা কি হ'ব আমাৰ এনসাৰটো 1 2 and 3 only 2 3 and 4 only 1 3 and 4 1 and 4 only তো ইয়াৰ কারেক্ট আনসারটো হ'ব আমাৰ a only কি হয় 1 2 and 3 only ঠিক আছে তো ইয়াত যেটো বায়োফুয়েল প্ৰডাকশ্যন আছে ঠিক আছে এই মানে কি হয় এটো মানে সিগনিফিকেন্ট যেটো টক্সিক মেটেৰিয়েল এটো মানে কি হয় এমাউন্টটো ক্ৰিয়েট নকৰে নট ক্ৰিয়েট ঠিক আছে আৰু সেইকাৰণে কি হয় এই মানে যেটো মানে আমাৰ ওয়েষ্টেজত আছে ইন্ডাষ্ট্ৰিয়েল মাইনিং ওভাৰ বা বেলেগৰ এই ওয়েষ্টেজ মানে হেতুটকৈ মানে কম হয় মানে ঠিক আছে কি কয় টক্সিক মেটেৰিয়েলছটো ওকে তো ফাৰ্স্ট অফ অল ঠিক আছে ফাৰ্স্ট জেনেৰেশ্যনৰ বায়োফুয়েল কৈছে যি মানে মেইনলি কি হয় পায় সুগাৰ কেন আছিলে কি আছিলে মেইনলি সুগাৰ কেন আছিলে ঠিক আছে তাৰপৰা কৰ্ন আছিলে ঠিক আছে এইবিলাকৰ পৰা যি মানে লাৰ্জ স্কেলত যদি আমি ইউজ কৰোঁ মানে কি হ'ব লাৰ্জ স্কেলত যদি আমি ইয়াক প্ৰডাকশ্যন কৰোঁ তো থ্ৰেটেন হ'ব ফুড সিকিউৰিটি ওকে প্ৰডাকশ্যন অফ ফাৰ্ষ্ট জেনেৰেশ্যন বায়োফুয়েল ইজ নট এনভাইৰনমেণ্ট ফ্ৰেণ্ডলি ঠিক আছে ইয়াত কিয় হয় এনভাইৰনমেণ্ট ফ্ৰেণ্ডলি কিয় নহয় বুলি কোৱা হয় যেনেকৈ আমাৰ কি হয় বায়োফুয়েলৰ কাৰণে কি হয় প্ৰডাকশ্যন কি কয় ৱাটাৰ বেছি লাগে ঠিক আছে ৱাটাৰ ইউজেছ বেছি হয় বহুত বেছি হয় ফাৰ্টিলাইজাৰ ঠিক আছে মানে বেছি প্ৰডাকশ্যনৰ কাৰণে ফাৰ্টিলাইজাৰ ইউজ কৰা হয় ঠিক আছে এহু মানে কি হয় এনভাইৰনমেণ্ট ফ্ৰেণ্ডলি নহয় the concern against biofuel is that extensive cultivation of plant for extracting biofuel may increase deforestation okay এটো হয় কারেক্ট হয় মানে আমি যেখানে ক্রপ প্লান্টেশনৰ মানে ক্রপ প্লান্টেশনৰ কাৰণে কৰিম না যেটো তেতিয়া আমি ডিফৰেষ্টেশ্যন কৰিম ঠিক আছে আৰু ডিফৰেষ্টেশ্যন হ'ব মনোকালচাৰেল মানে কাল্টিভেশ্যন যেটো হ'ব হেতু হ'ব আমি অকল এটা খেতিতে মন কান্দিম তেনে ঠিক আছে ওকে 1 2 and 3 কারেক্ট হয় 15 কোৱেশ্চনটো লিষ্টত মিলাব লৈছে ইছৰো লগত ঠিক আছে স্যাটেলাইট আৰু দুই গিভেন নেম অফ দা টাইপ অফ স্যাটেলাইট ওকে RISAT 2 BR2 কি হল জড়িত আছে ওকে ই হৈছে আৰ্থ অবজাৰভেশ্যনৰ লগত মেগা টপিকছ কি হল জড়িত আছে মেটিঅৰলজিৰ লগত ওকে তাৰপৰা এষ্ট্ৰোসেট হাই এনাৰ্জি মানে যি হ'বটো কি কয় ষ্টাডি হাই এনাৰ্জি প্ৰসেছ অফ বাইনাৰী ষ্টাৰ সিস্টেম লগত আদিত্য এলন সোলাৰৰ লগত জড়িত আছে ওকে এই আনসাৰটো কি হ'ব
A2 B1 B1 C4 D3 okay answer okay nanometers are usually considered to be materials with the least of one external dimension that measures 100 nanometers or less okay consider আকৌ nano materials লগত relate কৰিম okay কি আছে they are toxic and carcinogenic okay graphene is a well known nano materials হয় নে okay nanoscale titanium and dioxide can use sun skin lotion হিচাপে ইউজ কৰে paint made from the nano goals do not fade with time okay কি কয় বেয়া নাযাকে above the statement correct কোনটো correct হয় ইয়াত answer all of the above statement correct হয় ঠিক আছে আপোনালোকে nano materials ক্ষেত্ৰত চাব পাৰে okay next question to আছে statement দিছে সেইটা তাৰপৰা আছে ITER is called Indian Thermonuclear Experimental Reactor হয় নে okay ITER is a nuclear fusion research and engineering mega project হয় নে okay ITER nuclear fusion research or engineering mega project okay fusion or fission আছে ITER means the way or the part of Latin তো ইয়াৰ কি হৈছে কাৰেক্ট ষ্টেটমেণ্টটো আগবাচিব দিছে 1 only 2 only 2 and 3 only 2 and 4 only okay ইয়াত answer কি হ'ব D হ'ব ITER কি আছে nuclear fusion research and engineering mega project okay আৰু ITER means the way or the part of Latin okay আৰু এইটো এটা কি হয় ইণ্ডিয়ান নহয় এইটো কি কয় ইণ্টাৰনেশ্যনেল প্ৰজেক্ট এইটো ঠিক আছে ইণ্টাৰনেশ্যনেল প্ৰজেক্ট হয় next question consider following statement to RNA particular messenger RNA molecules which are smaller than their average size okay called microRNA বুলি কোৱা হয় microRNA small single stranded non coding RNA molecules হয় নে microRNA molecules play a crucial role in gene regulation কাম কৰে ঠিক আছে people known about microRNA since 1980s okay correct to বাছি লিয়াব লাগে okay which type of statement correct হয় 1 and 2 only 2 and 3 only 1 and 4 2 and 4 only to answer এটো কি হয় B হ'ব small and single stranded non coding RNA molecules are crucial for gene regulation মানে crucial হয় ঠিক আছে আৰু এটো 1980s নহয় এই সিলেকশন 1990s আছিল মানে early 1990s ঠিক আছে তো এটো দামটা ডিসকভাৰ কৰা হৈছিল okay consider following statement regarding Indian scientist Satyendranath Bose developed the foundation of quantum statistics called Bose-Einstein statistics হয় নে okay a class of elementary subatomic particles called boson was named after Satyendranath Bose by P.A.M. Einstein and used Satyendranath Bose radical ideas to develop the theory of phenomena Bose-Einstein coordination Satyendranath Bose was about in the second highest civilian about Padma Bhushan পাইছিল okay yeah correction was all the statement correct এক নহয় 1 2 and 3 only 2 and 3 1 3 and 4 only to ইয়াত answer to হ'ব আপোনাৰ গোটেইকেইটাই আমাৰ কাৰেক্ট ষ্টেটমেণ্ট হয় ঠিক আছে আৰু কি কয় 17 বছৰ আমাৰ কি কয় সেকেন্ড হাই সিভিলিয়ান এৱাৰ্ড কেতিয়া দিয়া হৈছিল 1954 ওকে okay next আছে consider following question eto science and tech question drug oxygen was discovered 2013 by Endo Stratman while conducting seabed phylloc in the Pacific Ocean
Dark oxygen was discovered in 2013 by Endo Sweetman, okay, conducting research on dusty plasma. Take about dark oxygen referred to molecules oxygen that is produced in the total darkness in the very deep ocean. Why oxygen dark oxygen refers to the medical oxygen cylinder which are sold in the black market. Okay, কোনটো হয় কারেক্ট হয় ঠিক আছে তো ইয়াত এনসার ডি কারেক্ট 1 and 3 অনলি কি হয় 2013 মানে সিকবেস ফিলো কোড এটা বেছি কোৱেশ্চন এটা ডিসকভাৰ কৰিছিলে আৰু ডাৰ্ক অক্সিজেন ৰেফাৰ টু মলিকুলছ অক্সিজেন ডেট প্ৰডিউচ ইন দ্য টোটেল ডাৰ্কনেছ ইন ভেৰি ডিপ অ'চেনত ডিসকভাৰ হয় অ'কে if an object undergoes a uniform circular motion then it is কি হ'ব acceleration remains uniform velocity change হ'ব speed change হ'ব velocity remain uniform okay এটা velocity change হ'ব ঠিক আছে তো আমি ইয়াত গম পাইছোঁ সায়েন্স এণ্ড টেক্সটৰ কুৱেশ্যন বহুত আছে তো ইয়াত মেইনলি কাৰেণ্ট এফেয়াৰ্ছৰ ওপৰত বেছ কৰি এবাৰটো অহা চান্সেছ বেছি থাকিব পাৰে ঠিক আছে অ'কে 58ৰ কুৱেশ্যনটো এনচাৰ কি হ'ব দ্য টেনচি লিকুইড ড্ৰপ কণ্টেক্ট অকুপাই মিনিমাম এৰিয়া ডিউ টু ছাৰ্ফেচ টেনশ্যন অ'কে হয় যেতিয়া আমি পানী ড্ৰপ এটা পেলাওঁ নহয় পেট্ৰল প্লাছ এইটো গোট খাই থাকে অলপমান ছাৰ্ফেচটো ওখকৈ হৈ থাকি যায় আপুনি এনেকৈ এখন টেবুল ইয়াতে ড্ৰপ এটা পেলালে ঠিক আছে এই ড্ৰপটোৰ ওপৰত দেখিব যে অকণমান মানে টেবুলখনৰ ওপৰতকৈ পানীটো অলপ বাঢ়ি থাকে সেইটো হৈছে ছাৰ্ফেচ টেনশ্যনৰ কাৰণে বাঢ়ি থাকে ঠিক আছে অ'কে মেচ দ্য ফ্লোয়িং লিষ্ট বুক লিষ্টটো আনিছে আৰু নেম দ্য অথৰ দিছে ইণ্ডিয়া এগেইন ইটছেল্ফ কোনে লিখিছিলে India against itself, Assam and the politics of nation, Sanjeev Barua asle, burden of history, Assam and the partition unsolved issue. Then Mr. asle, writing on the wall, reflect on the notice. Sanjay Hazarika, and confusion of the state, Alpha Quest of sovereignty. Okay, Nani Gopal Mohanta. To your answer, Kibo A2. B1 C4 D3 answer है okay 16 number question about sustainable development goal ওপৰত আছে ঠিক আছে SDG also known as global goals adopt by the United Nations 2015 ক্ষেত্ৰত adopt কৰা হৈছিল okay it was an universal call to action to end poverty, protect planets, ensure that by 2030 all people enjoy peace and prosperity. Okay. 17 SDG goal indicate they recognize that action in one area will affect outcome in others. Okay. SDG are designed to end the poverty, hunger, AIDS, discrimination against women and girls. Okay. Kontu correct hoy. Correct question 1 and 2 only 2 and 3 1 2 3 and 4 only 3 and 4 at কি হয় গোটে কিটা কারেক্ট হয় ঠিক আছে তো এসটিসি গোল 2025 বলি দিছিলে আৰু 2030 লৈকে টাৰ্গেট আছিল ঠিক আছে এতিয়া আমি 17 টা গোল আছে জানো মানে মেইনলি এতিয়া কি হয় সোশ্যাল ক্ষেত্ৰত ইকোনমিক ক্ষেত্ৰত এনভায়ৰনমেন্ট পিলাৰ্স এইবিলাক গোটে কিটা আছে সোশ্যাল ইকোনমিক এনভায়ৰনমেন্ট সাস্টেইনেবল পিলাৰ্স আৰু এটো কি হয় SDG গোলটো মেইন টাৰ্গেট কিটা হ'ব SDG 1 ৰ পৰা 17 লৈকে ঠিক আছে কোনটো কি হয় এটা সিৰিয়ালি মিলাই গলে আপোনালোকে এটা গম পাই যাব এটা ওকে তো বুক 18 নাম আছে বুকৰ লগত দিছে ওকে অমিত্য সেনে কোন হৈছে দা এন্ড অফ পভাৰ্টি ইকোনমিক পসিবিলিটি ফৰ আৱাৰ টাইম হয়নে দা ওয়ার্ল্ড ইজ ফ্ল্যাট for economics and development as a freedom ঠিক আছে অমিত্য সেনৰ কিতাপখন নাম আছে ডেভেলপমেন্ট এজ এ ফ্রিডম অভিজিত বেনাৰ্জী কিতাপখন আছিল for economics আছিল জেফ্ৰি আছিল এন্ড অফ পভাৰ্টি আছিল আৰু থমাস ফ্ৰিডম্যান আছিল দা ওয়ার্ল্ড ইজ ফ্ল্যাট ওকে তো ইয়াৰ এনসাৰ হ'ব 14 B3 C1 D2 B which the following is not published by UNDP Human Development Index
গ্লোবেল হাংগাৰ ইণ্ডেক্স, জেণ্ডাৰ ইনকুৱেলিটি ইণ্ডেক্স আৰু গ্লোবেল মাল্টি ডাইমেনশ্যন পভাৰ্টি ইণ্ডেক্স। অ'কে, কোনটা গ্লোবেল হাংগাৰ ইণ্ডেক্স। Okay, 64 question. Which of the following statement regarding post development theory is true? Okay, Escobar is the one of the leading post development scholar. Okay, post development is an argument for alternative of development. Okay, developing countries should be able to make decision for themselves based on their own choice. Okay, তেওঁলোক মানে থিয়ৰিটো মানে পোষ্ট ডেভেলপমেণ্ট থিয়ৰি কি হ'ব, ডেভেলপমেণ্ট কাণ্ট্ৰিলৈ নিজৰ ডিচিশ্যনবিলাক মানে ল'ব পাৰে themselves to their own choice on their own discouragement. তো পোষ্ট ডেভেলপমেণ্ট থিয়ৰি argues there is no universal mode or development flow. Okay, তো ইয়াত কাৰেক্ট এনচাৰ হ'ব বি, গোটেইকেইটা কাৰেক্ট হয় 1 2 3 and 4. Okay, ক্ৰাইটেৰিয়া PVTGS কাৰণে কি হয়, প্ৰি এগ্ৰিকালচাৰ লেভেল অফ টেকনলজি, ল' লেভেল অফ লিটাৰেচি, ইকনমিক বেকৱাৰ্ডনেছ আৰু ডিক্লাইন অফ ষ্ট্ৰেংথ পপুলেশ্যন। তো ইয়াত কোনটো কাৰেক্ট হয়, ইয়াত হৈছে গোটেইকেইটাই হ'লে ক্ৰাইটেৰিয়া ফুলফিল কৰিলেহে আপোনাৰ PVTGSৰ আণ্ডাৰত পৰে, মানে কি কয় পাৰ্টিকুলাৰ ভালনেবল ট্ৰাইবেল গ্ৰুপছ আণ্ডাৰত পৰে। অ'কে, Social Development Index SDI is a composite index which consider the important dimension of social development. Social Development Index মানে কোনকেইটা ইণ্ডেক্স ইণ্ডেক্স আছে ইয়াত, মানে ইম্পৰ্টেণ্ট ডাইমেনশ্যন আছে। ডেমোগ্ৰাফিক পেৰামিটাৰ, অ'কে হয়নে, হেল্থ ইণ্ডিকেটৰ এণ্ড এডুকেশ্যন এটেইনমেণ্ট, অ'কে বেচিক এমিউনিটিজ এণ্ড ইকনমিক ডিপ্ৰাইভেশ্যন, ছ'চিয়েল ডিপ্ৰাইভেশ্যন পেৰামিটাৰ্ছ। অ'কে, এইকেইটা আমাৰ কি হয় ছ'চিয়েল ডেভেলপমেণ্ট ইণ্ডেক্সৰ লগত ডাইমেনশ্যন হয় নে নাই। অ'কে, হয়, গোটেই চাৰিটাই হয়। অ'কে, which of the following is a graphical representation income distribution used to calculate the Gini coefficient? Gini coefficient ক্ষেত্ৰত মানে যেতিয়া আমি ইকনমিক্সৰ Gini coefficient পঢ়িব নহয়, কোনডাল গ্ৰাফ ইউজ কৰে, সেইটো হৈছে লৰেঞ্চ গ্ৰাফ। ঠিক আছে, লৰেঞ্চ গ্ৰাফে মানে কি হয় শ্ব' কৰে মানে ইনকাম এগেইনষ্টৰ ক্ষেত্ৰত মানে শ্বেয়াৰটো মানে পপুলেশ্যনৰ ক্ষেত্ৰত। ঠিক আছে, which of the following is not a fiscal instrument? Cash reserve ratio, goods and service tax, income tax or subsidy, not a fiscal instrument. কি হয় cash reserve ratio, এইটো CR কি হয় মনিটাৰী পলিচি আণ্ডাৰত পৰে, মনত ৰাখিব। মনিটাৰী পলিচি আণ্ডাৰত পৰে। ঠিক আছে, which the following conduct the annual survey of industry? কোনে annual survey of industry কৰে, কি কয় ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া কাৰণে, ডিপাৰ্টমেণ্ট অফ ইকনমিক এফেয়াৰ্ছ, লেবাৰ বিউৰোনে, মিনিষ্ট্ৰী অফ ষ্টেটিক্স এণ্ড প্ৰগ্ৰেম। তো দিয়ে কয় মিনিষ্ট্ৰী অফ ষ্টেটিক্স এণ্ড প্ৰগ্ৰেম ইমপ্লিমেণ্ট কৰে। এণ্ড ইনক্ৰিজিং ইন দ্য টেক্স টু GDP ৰেচিঅ' অফ এ কাণ্ট্ৰি ইণ্ডিকেট হুইচ অফ দ্য ফলোইং, অ'কে লাৰ্জাৰ ফিজিকেল এবিলিটি, ইকুইটেবল ডিষ্ট্ৰিবিউশ্যন অফ ইনকাম। অ'কে, যেতিয়া মানে টেক্স টু GDP ৰেচিঅ' ইনক্ৰিজ হয় তেতিয়া কি হয়, কোনটো ষ্টেটমেণ্ট কাৰেক্ট হ'ব। তো ইয়াত লাৰ্জ ফিজিকেল এবিলিটি আৰু ইকুইটেবল ডিষ্ট্ৰিবিউশ্যন ইনকাম হয়নে। তো ইয়াত এনচাৰ 1 টুটো নহ'ব, কিয় ইকুইটেবল ডিষ্ট্ৰিবিউশ্যন ইনকামৰ লগত টেক্স টু GDP ৰেচিঅ' ইনক্ৰিজ হ'লে যে ইকুৱেল ডিষ্ট্ৰিবিউশ্যন হ'ব ইনকাম, সেইটোতো নহয়। ঠিক আছে, এৰেঞ্জ দ্য ফলোইং ইনচিডেণ্ট এপিচড এচেণ্ডিং অৰ্ডাৰ ইয়াৰ ৱাইজ অৰ্ডাৰ, ভোপাল কেছ। ঠিক আছে, অ'কে কেতিয়া হৈছিলে,
ভোপাল কেছ কেতিয়া হৈছিলে আমি এইটো মিলাই যাওঁ এৰাউণ্ড 1984 হৈছিলে ৰয়েল ডিজাষ্টাৰ 1986ত কি কয় ফুকুশিমা ডাইচি ডিজাষ্টাৰ 2011ত আছিলে আৰু গাল্ফ অফ মেক্সিকো অইল স্পিল কেতিয়া হৈছিলে 2010 অ'কে ঠিক আছে তো ইয়াত চিৰিয়েলি কোনটো হ'ব 1 2 4 and 3 অ'কে Consider following statement regarding National Park of Assam arrange them to ascending order in respect of year of declaration. Okay, কোনটো কেতিয়া আছিলে okay ৰায়মনা কেতিয়া আছিলে ৰায়মনা আছিলে নেশ্যনেল পাৰ্ক 2021ত মানস নেশ্যনেল পাৰ্ক কেতিয়া ঘোষণা কৰিছিলে ঠিক আছে মানস আছিলে 1990ত আছিলে ঠিক আছে ডিব্ৰুচৈখোৱা নেশ্যনেল পাৰ্ক 1999ত আছিলে নামেৰি আছিলে 1998ত আছিলে ওকে তো কোনটো হ'ব এতিয়া আনসাৰ 2 4 3 1 ওকে বি ওকে এতিয়া এইটো জিওগ্ৰাফি কোৱেশ্চন আহিলে মালছ কি হয় এ প্ৰটেক্টিভ কভাৰ and the ground way to dialysis maybe dialysis okay next কি হয় functional role or position in ecosystem ক্ষেত্ৰত ঠিক আছে beta diversity variation in প্ৰজাতি মানে composition across the defined habitat প্ৰজাতি থকা upwelling to আছে protective cover ground maybe okay sorry এটো হ'ব আর দুইটো ঠিক আছে তো 1 3 এটা আছে বি আনসার কারেক্ট আসাম স্টেট অ্যাকশন প্ল্যান অন ক্লাইমেট চেঞ্জ ওভার 2015 over 2020 লৈকে which of the following temperature and rainfall changes occurred Assam during the period 1950 to 10 okay okay তো answer to C হয় annual mean temperature increase and annual rainfall decrease হৈছে bioremediation using fungi is known by কি বুলি জনা যায় answer A to আছে micro remedies okay global warming potential of a gas is decided on the basis of কি হ'ব ডিসাইড কৰা হয় ঠিক আছে the amount of total long wave radiation of greenhouse gases can trap in comparison of CO2 over a period of 100 years okay which the flowing of soil horizon is present in the soil forest but absent in the cultivation field of it কোনটো মানে কি কয় absent হয় 0 O horizon মানে কি horizon top organic layer is in মানে ডিকম্পোজৰ ফলত মানে যেটো হিউমাছ হঠাৎ পাই দিয়ে ঠিক আছে এই অকল মানে ও হৰাইজনটো আছে টপ মানে অৰ্গেনিক লেয়াৰ হেটো ক'ত পোৱা যায় ফৰেষ্টত পোৱা যায় তোকে গ্ৰেডকিল কমিটি ৰিপোৰ্ট কি হল জড়িত ঠিক আছে গংগা একশ্যন প্লেন ইণ্ডাৰ ৰিজাৰ্ভ প্ৰটেকশ্যন ৱেষ্টাৰ্ণ ঘাট প্লেনিং অফ ইক'জন অফ ইণ্ডিয়া তো ইয়াত চি হয় কি কয় ৱেষ্টাৰ্ণ ঘাটৰ লগত জড়িত আছিলে ওকে which organization department is okay which organization department is custodian of foreign exchange reserve in India তো কোন হবে তো আমি সকলোৱে জানো RBI ঠিক আছে as per the নীতি of multi-dimensional poverty index যেটো মানে লেটেষ্ট ৰিপোৰ্ট 2020-20 আসাম পাৰ্চেন্টেজ পপুলেশ্যন কিমান আছে ক্লাছিফাইড আছে পোৰ হিচাপে 14.47% what are the main objective of Assam milk mission ক্ষেত্ৰত তো মেইন
কি হ'ব অবজেক্টিভ কি আছিলে আসাম মিলেট মিছনৰ ক্ষেত্ৰত ৰাইচ নিউট্ৰিশ্যন কণ্ডিশ্যন অ'কে ইনক্ৰিজ ফাৰ্মাৰ ইনকাম অ'কে কণ্ট্ৰিবিউশ্যন টু গ্ৰুপ ডাইভাৰ্চিফিকেশ্যন এমপ্লয়মেণ্ট জেনেৰেশ্যনৰ ক্ষেত্ৰত অ'কে 1 2 and 3 অনলি অ'কে মানে এমপ্লয়মেণ্ট জেনেৰেশ্যন ক'ব কিন্তু ইয়াত এখন মেইন অবজেক্টিভ মানে এমপ্লয়মেণ্ট জেনেৰেশ্যনটো নাছিলে কোৰ্ছ অবজেক্টিভ নহয় ঠিক আছে হুইচ অফ দ্য ফ্লোইং ইজ নট এ ডাইমেনশ্যন অফ ছ'চিয়েল প্ৰগ্ৰেছ ইণ্ডেক্স অ'কে ছ'চিয়েল প্ৰগ্ৰেছ ইণ্ডেক্সৰ কোনটো মানে ডাইমেনশ্যন নহয় সেইটো হৈছে পাৰ কেপিটা ইনকামটো অ'কে ইন হুইচ ইয়েৰ দ্য আছাম প্লান্টেশ্যন লেবাৰ ৰুলছ এষ্টাব্লিছ 1956ত অ'কে এইটো তাৰ 51তে মানে একখন বনাইছিলে কিন্তু 56তে মানে এষ্টাব্লিছ হৈছিলে ফৰ্মেলি উদয় স্কিম কি হয় প্ৰভাইডিং টেকনিকেল এণ্ড ফাইনেন্সিয়েল এছিষ্টেঞ্চ টু ষ্টাৰ্ট আপ এণ্টাৰপ্ৰিনিয়ৰ হয়নে প্ৰভাইডিং ইলেক্ট্ৰিচিটি এভৰি হাউচ হোল্ড ইন দ্য কাণ্ট্ৰি ৰিপ্লেচিং coal based power plant with natural gas হয়নে okay providing for financial turn around the revival of power distribution company okay ওটা এটা ডি হয় আনসারটো ডিসকম ইয়া উজ্জ্বল ডিসকম এসুৰেন্স যোজনা কেতিয়া লঞ্চ কৰিছিল এইটো 2015ত ঠিক আছে তো 10 বছৰ হৈ গৈছিল যে 2025 তাৰ ওপৰত বেছ কৰি এতিয়া আমাৰ যিমানবিলাক প্ৰগ্ৰাম লঞ্চ কৰিছিলে এৰাউণ্ড আমাৰ কেতিয়া 2015 পৰা 2019 ভিতৰলৈকে এই গোটেই স্কিমবিলাকৰ ওপৰত আমি এবাৰ চাব লাগিব অহা চান্স আছে যিহেতু ইমান বেকডেটত কুৱেশ্যন সুধি আছে ঠিক আছে Economist Darren Simon Johnson James A. Robinson won the Nobel Prize 2024 in the Economist কিহৰ কাৰণে পাইছিলে মানে তেওঁলোকে নোবেল প্ৰাইজ পাইছিল 2024 কোনটো মানে ফিল্ডৰ কাৰণে পাইছিল ওকে এনভাইৰনমেন্ট বেংক এণ্ড ফাইনেন্স পাইছে ইনষ্টিটিউচন এণ্ড লেবাৰ মাৰ্কেট তো সি ইনষ্টিটিউচনৰ কাৰণে পাইছিল ঠিক আছে ওকে গোল্ডেন বেট ICC চেম্পিয়নছ ট্ৰফি 2025ত কোনে পাইছিলে এটা ৰাচিন ৰবীন্দ্ৰ পাইছিলে ওকে হোৱাট ইজ দ্য টাইম পিৰিয়ড অফ 16 ফাইনেন্স কমিশ্যন 16 ফাইনেন্স কমিশ্যনৰ টাইম পিৰিয়ডটো কিমান আছিলে 1 এপ্ৰিল 2026 পৰা 31 মাৰ্চ 2031 লৈকে হুইচ দ্য ফলোইং ইজ আৰ এক্টিভ ইণ্ডিয়ান ৰিচাৰ্চ ষ্টেচন কোনটো মানে এতিয়ালৈকে এক্টিভ ৰিচাৰ্চ ষ্টেচন হৈ আছে আমাৰ ঠিক আছে দক্ষিণ গংগুটি আছেনে মৈত্ৰী ভাৰতী আৰু দছে ওকে এনসাৰ সি ইজ কাৰেক্ট মৈত্ৰী আৰু ভাৰতী আছে ঠিক আছে এইটো দক্ষিণ গংগুটি কেতিয়া আছিল 1983 মানত আছিল ঠিক আছে ফাৰ্ষ্ট মানে এণ্টাৰ্কটিক ষ্টেচন আছিলে ঠিক আছে মৈত্ৰীখন আছিলে 1989ত আৰু ভাৰতী আছিল 2012ত ঠিক আছে আৰু তুষাৰৱতী কোনো মানে নাই ষ্টেচন অ'কে জ্যোতিপ্ৰসাদ আগৰৱালা চিট ইন স্পেচ অফ 19 আছামিজ ইউথ ভগত সিং হয় দিছে তো ক'ত কৈছিলে এই কথা জ্যোতিপ্ৰসাদ আগৰৱালা ঠিক আছে নৰ্থ ৱাৰ্ড who delivered the welcome address of Hindu Mahasabha conference Hindu Mahasabha welcome address কোন আছিল 1926 হওঁতে কোনে দিছিলে পিতাম্বৰদেৱ গোস্বামীয়ে দিছিলে ওকে আসাম সংঘৰ্ষণী সভা ফাউণ্ডেড কোনে কৰিছিলে অম্বিকাগিৰি ৰায়চৌধুৰী ঠিক আছে Assam later announced Kasturiba Assam was established Sarnia Hill Guwahati ঠিক আছে কোন আছিল এটা কোনে আছলছে আমলা প্ৰভাৰ দাস ঠিক আছে ইয়াৰ ওপৰত মই আগৰ পিয়খিনি কোডে প্ৰাইছ কৰিছিলোঁ ডিটেইলছত ডিসকাশন কৰিছিলোঁ ঠিক আছে এই কোৱেশ্চনটোৰ ওপৰত
Who among the following might die in police firing Dhekazuli time মানে কি হয় পুলিচ ষ্টেচনটো 1942 কোন ডে আছিল ডেথ স্কোৱাড তাত আসলে ফ্ৰণ্টত আছিলে কোন আছিলে মানৱনাথ তেলেশ্বৰী বুঢ়া ৰতন কছাৰী আৰু মংগলা ওকে মানৱনাথ আছিলে ঠিক আছে Purnanda Buddha Guhai created standing army the king was plotting to kill Buddha Guhai to assassinate reason is character as well the post and correct কিন্তু মানে এটো এলত লিংক নাই কি কয় that king was plotting to kill Buddha Guhai not লিংক নাই ঠিক আছে 95 question Ahom Mughal conflict 1616 to 1639 first to basi hola Ahom king came to be regarded as a Raja of Assam hoine the defeat of the Mughals had been dramatically described Mastani I gave okay Borfkon was appointed headquarter casually the main grounds for the conflict were boundary dispute and commercial relation okay at ke goti gire kare eta ei question to eta kotha gom polu je mane tia direct mane Assam Mughal ba কুশল যুদ্ধ কৰা নাই তেওঁ মানে আউটকাম টো কি হৈছে তাৰ ওপৰত কোৱেশ্চন দিছে ঠিক আছে যুদ্ধ ফলত ঠিক আছে ফাৰ্স্ট আসামিজ ফিল্ম জয়মতী ওপৰত প্ৰডিউচ বাই চিত্ৰলেখা মোহিতনাথ প্ৰডিউচাৰ আছিলে ওকে হয়নে The film based on a drama Padmanath Gohai Bura drama ওপৰত আছিলে artist done from Respectful family পৰা আছিলে the film was first Indian film to realism মত আছিলে okay answer yeah C to correct the artist are done from Respectful families okay okay to ইয়াত মানে কি আছিলে তো পদ্মনাথ গোহাঁই নহয় কি কয় লক্ষ্মীনাথ বেজবৰুৱা পৰাহে লোৱা হৈছিলে ঠিক আছে যেহেতু ফাৰ্ষ্টটো সিলেকশন কৰিব দিছিলে ওকে বাকিটা কটিকিটা কাৰেক্ট হয় ওকে সাতচৰি আসাম বুৰঞ্জী A1 के खाली भाट बुरঞ্জী ओके 79 to 1850 টাইমত আছিলে টংফিঙা বুৰঞ্জী 81 পৰা 1810 লৈকে এছালি বুৰঞ্জী বাৰ্মিছ ইনভেনশ্যন আসামৰ ওপৰত আছিলে ওকে ইয়াৰ আনসাৰটো চেৰি আছিলে ডি আনসাৰ কাৰেক্ট হয় ওকে 90 টা কি কয় লিষ্ট 1 লিষ্টৰ অৰ্গানাইজেশ্যন যেটা रोहिणीकांत हाथी बरुवा কি হলত জড়িত হৈ আছে APSC জেনেৰেল সেক্ৰেটাৰী আছিল ঠিক আছে মানে আসাম প্ৰদেশ কংগ্ৰেছ কমিটি জেনেৰেল সেক্ৰেটাৰী আছিল আৰু কৃষ্ণনাথ শৰ্মা all Assam branch all the association of it Tornam Fukan Assam জাতীয় মহাসভা অম্বিকা ৰায়জুতি এ ব্ৰাঞ্চ অফ স্বৰাজ পাৰ্টি ক্ষেত্ৰত তো ইয়াৰ এনসাৰটো হ'ব A2B1 ওকে একচুয়ালি মোৰ ভুল হৈছে তোৰাম ফুকন কি কয় স্বৰাজ পাৰ্টিৰ লগত আছিলে আসাম জাতীয় মহাসভাত অম্বিকা ৰায়জুতি আছিলে ওকে সি এনসাৰ কাৰেক্ট হয় ওকে Who is the following statement regarding Buddhism in Assam correct? Buddhism is in Assam before the visit of Huensar. Huensar visit agote Buddhism asile. Dhitika become responsible to spread Buddhism in Assam. Okay.
আছে হয় ফ্ৰেজ মাহানা কালচাৰ আছাম অ'কে একৰ্ডিং টু ট্ৰেডিশ্যন দ্য অল্ডাৰ চাইন অফ হাজু ৱাজ গ্ৰেট চাইটে অ'কে এই আনচাৰটো এ হয় গোটেইকেইটা কাৰেক্ট হয় ঠিক আছে এৰেঞ্জ অফ ফলোইং অকাৰ ক্ৰনলজি একৰ্ডিং টু দিয়াৰ পাব্লিকেশ্যন গ্ৰামাটিকেল নটিছ অফ দ্য আছামিজ লেংগুৱেজ অ'কে এ গ্ৰামাৰ অফ আছামিজ লেংগুৱেজ আৰু এ ডিক্সনেৰী অফ আছামিজ এণ্ড ইংলিছ অ'কে ইয়াত হৈছে গ্ৰামাৰ অফ আছামিজ লেংগুৱেজ পাব্লিছ হৈছিলে 1848 ঠিক আছে বা কোন আছিলে মাইলছ বনছন গ্ৰামাৰ তাৰপৰা গ্ৰামাটিকেল নটিছ আছামিজ লেংগুৱেজ এইটো 1839 টু 1841 টাইমত ঠিক আছে কিন্তু মানে সেইটো হৈছিলে ইয়াত কিন্তু পাব্লিছ দেৰিকৈ হৈছিলে পাব্লিছ মানে বহুত পিছত হৈছিলে ঠিক আছে একৰ্ডিং টু পাব্লিকেশ্যন হৈছে কিন্তু ইয়াত মানে কম্পালচন আগে কৰা হৈছিল ইয়াত ডিক্সনেৰী ইন আছামিজ এণ্ড ইংলিছ সেইটো হৈছিল আমাৰ 1867ত মানে মাইলছ বৰ্চনত টু এনচাৰ ইয়াত কি হ'ব ডি 213 48ৰ পিছতহে মানে পাব্লিকেশ্যন কৰিছিলে ঠিক আছে তো আজিলৈ ইমানে এখন পেপাৰ শেষ কৰিলোঁ তো ইয়াৰ পৰা আমি পেপাৰখনৰ পৰা আমি এটা বস্তু গম পাইছোঁ যে ছায়েন্স এণ্ড টেকৰ কুৱেশ্যন কাৰেণ্ট এফেয়াৰ্ছৰ ওপৰত আহিছে ইকনমি কাৰেণ্ট এফেয়াৰ্ছ আৰু ষ্টেটিকৰ কুৱেশ্যন আহিছে জিঅ'গ্ৰাফি ষ্টেটিকৰ কুৱেশ্যন বহুত আহিছে তাৰ পৰা আমি যদি আৰু চাওঁ আছামৰ মানে ইন ডেপ্থত আমি চাবই লাগিব মেইনলি কালচাৰ আৰু মডাৰ্ণ আছাম পাৰ্টটো ঠিক আছে তো আমি এইখিনি বস্তু এতিয়া ৰিভিজন একচুৱেলি টাইম আৰু এসপ্তাহ 4-5 দিন আছে যিমান পাৰে ৰিভিজন দিয়ক আৰু যোনে মানে MCQ কৰি আছে সেইখিনি ৰিভিজন দিয়ক ইম্পৰ্টেণ্ট হয় য'ৰ পৰাই আপোনালোকে টেষ্ট চেষ্ট কৰিছে লৈছে ভালদৰে দিয়ক এনালাইচিছ কৰক আৰু খুব মতে ৰিভিজন দিয়ক ঠিক আছে এতিয়া সেইটোৱে মেইন টাইমাৰ আৰু লগতে CSET আমি যিটো 33% মানে 67 মাৰ্কছ পাবই লাগিব আউট অফ 200 সেইখনো কিন্তু প্ৰেক্টিছ কৰি থাকিব ঠিক আছে থেংক ইউ